ওয়েলকাম টু ইজি কনসেপ্ট লার্নিং। আজি মই এইটো ভিডিঅ'ত ডিছকাছ কৰিম বিএডত আপোনাৰ লেছন প্লেন কেনেকৈ বনাব লাগে। লেছন প্লেন যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বিএড কৰি আছে তেতিয়াহ'লে আপোনাৰ ফাৰ্ষ্ট ইয়াৰত আপোনাৰ 15টা লেছন প্লেন বনাব লাগিব। ইচ মেথড পেপাৰ আপোনাৰ দুখন মেথড পেপাৰ থাকিব, এখন পেপাৰত আপোনাৰ 15টাকৈ লাগিব, তো দুখন পেপাৰত লাগিব আপোনাৰ টোটেল 30টা। আৰু ছেকেণ্ড ইয়াৰত আপোনাৰ কেইটা লাগিব, 10টাকৈ লাগিব, 20টা লাগিব। ঠিক তেনেকৈ আপোনাৰ বেলেগ বেলেগ ইউনিভাৰ্চিটি আছে আৰু সেইবিলাক ইউনিভাৰ্চিটি আপুনি কেনেকৈ লেছন প্লেন বনাব লাগে আৰু ফৰ্মেটটো আপোনাৰ অলমষ্ট একেই থাকে চব ইউনিভাৰ্চিটিতে। আপোনাৰ খালি নাম্বাৰ অফ লেছন প্লেন বেলেগ বেলেগ থাকে, কোনোবা ইউনিভাৰ্চিটিত 15 লাগে, কোনোবাত 30 লাগে, কোনোবাত 10 লাগে। চ' সেইটো বেলেগ বেলেগকৈ থাকে। যিখন ফাৰ্ষ্ট পেজ আপোনাৰ ফাৰ্ষ্ট পেজখনত থাকিব আপোনাৰ ওপৰত লিখিব লাগিব আপুনি লেছন প্লেন আপোনাৰ 2 হ'লে লেছন প্লেন 2, 3, 4 যি হয় আপোনাৰ লিখিব লাগিব সেইটো ওপৰত। পেজখনৰ ভিতৰত লিখিব আইডেণ্টিফিকেশ্যন অফ ডাটা লিখিব লাগিব আপুনি ইয়াতে। আপুনি ইয়াত জেনেৰেল ইনফৰমেশ্যনখিনি থাকিব আপুনি কোনখন স্কুলত ইণ্টাৰ্ণশ্বিপ কৰি আছে, স্কুল নেম লিখিব লাগিব আপুনি। তাৰপিছত লিখিব লাগিব কোনটো ক্লাছ কৰি আছে আপুনি, তাৰপিছত আপোনাৰ কিমান নাম্বাৰ ষ্টুডেণ্ট আছে, চাব ইয়াত 30 হ'লে 30 লিখিব লাগিব এনেকৈ। আৰু ষ্টুডেণ্টবিলাকৰ বয়স কিমান, এভাৰেজ এজ লিখিব লাগিব। ক্লাছৰ ডিউৰেশ্যন কিমান লিখিব, 45 মিনিট। আৰু কিমান তাৰিখে আপুনি ক্লাছটো কৰিছে ডেটটো লিখিব লাগিব ইয়াতে। কি ছাবজেক্টৰ কৰিছে আপুনি ছাবজেক্ট লিখিব লাগিব। চাপ'জ আপুনি মেথছৰ কৰিছে, মেথছৰ কোনটো টপিকৰ ওপৰত কৰিছে, চাপ'জ স্কুৱেৰ ফৰ্মুলাৰ ওপৰত আপুনি বুজাইছে সেই টপিকটোৰ নাম লিখিব লাগিব। আৰু স্কুৱেৰ ফৰ্মুলা কোনটো ইউনিটৰ আণ্ডাৰত আহে আপোনাৰ, চাপ'জ এইটো এলজাব্ৰিক এক্সপ্ৰেছন এণ্ড দ্য আইডেণ্টিটিজ, এই ইউনিটৰ নাম লিখিব লাগিব। কোনখন টেক্সট বুক আপুনি ফ'ল' কৰিছে, NCERT টেক্সট বুক। আৰু লাষ্টত আপোনাৰ নেম অফ দ্য টিচাৰ ট্ৰেইন আপোনাৰ নামটো লিখিব লাগিব। তো এইখিনি হ'ল ফাৰ্ষ্ট পেজৰ ওপৰৰ পৰ্চনখিনিয়ে। আৰু ফাৰ্ষ্ট পেজৰ তলত আপুনি কি লিখিব লাগিব চাওঁ আহক। আৰু ফাৰ্ষ্ট পেজটোতে আপুনি তলফালে লিখিব লাগিব জেনেৰেল অবজেক্টিভছ। আপোনাৰ মেথছৰ ইফালে মেথছৰ জেনেৰেল অবজেক্টিভ কেইটামান লিখিব লাগিব, 3-4টামান। আৰু তেনেকৈ আপোনাৰ যদি বেলেগ ছাবজেক্ট হয় যি আছে আপোনাৰ গুগলত চাৰ্চ কৰিলে আহি যায় আপোনাৰ জেনেৰেল অবজেক্টিভখিনি। তো তাৰ পৰা আপুনি ভাল 3-4টামান জেনেৰেল অবজেক্টিভ আপুনি লিখি ল'ব ইয়াতে। সেইখিনি লিখাৰ পিছত আপুনি টিচিং এইজ মানে আপুনি কি কি এইজ ইউজ কৰিছে। জেনেৰেল এইজটো চবতে একেই থাকে আপোনাৰ, ব্লেকবৰ্ড, ডাষ্টাৰ, চক এইখিনিতো চবতে ইউজ কৰা হয়। তাৰ উপৰি যদি আপুনি কিছুমান কেতিয়াবা চাৰ্ট ইউজ কৰে, কেতিয়াবা কিছুমান বেলেগ বস্তু যদি আপুনি ইউজ কৰে, যেনেকৈ আপোনাৰ চাৰ্ট হওক, বল হওক, কিবা যদি আপুনি ডেমো দিব লগা থাকে, তো সেইখিনি জেগাত আপুনি ইয়াত লিখিব লাগিব। এইখিনি জেগাত স্পেচিফিক এইজ বুলি লিখিব লাগিব। স্পেচিফিক এইজ ইয়াত আপুনি চাৰ্ট লিখিব পাৰে বা বল লিখিব পাৰে, যিকোনো লিখিব পাৰে। যদি একো আপোনাৰ স্পেচিফিক নাথাকে তেতিয়া একো লিখিব নালাগে। আৰু কিবা থাকিলে আপোনাৰ তাত এইখিনি জেগাত আপুনি সেই বস্তুটো লিখিব লাগিব স্পেচিফিক এইজ বুলি। চ' ইয়াৰ পিছত ছেকেণ্ড পেজ আহিল, ফাৰ্ষ্ট পেজটো সেইখিনি গুচি গ'ল। ছেকেণ্ড পেজত আপুনি ইন্ট্ৰডাকশ্যন লিখিব লাগিব। তো ইন্ট্ৰডাকশ্যন আপোনাৰ 3টা ষ্টেপ থাকে। প্ৰথম ষ্টেপ থাকিব ইয়াত আপুনি ইন্ট্ৰডাকশ্যন যিটো ৱৰ্ড আছে, ইন্ট্ৰডাকশ্যন ৱৰ্ডটো আপুনি লাম্বাকৈ লিখিব লাগিব। গোটেই ষ্টাৰ্টিং পেজটো ষ্টাৰ্টিঙত থাকিব আই, এনেকৈ আপুনি INTR এনেকৈ লাষ্টত গৈ একদম পেজৰ লাষ্টলৈকে এনটো আহিব ইন্ট্ৰডাকশ্যনৰ গোটেই দীঘলকৈ লিখিব লাগিব এইটো। তাৰপিছত আপোনাৰ ইয়াত লিখিব লাগিব এজুম প্ৰিভিয়াছ নলেজ, ছেকেণ্ড পাৰ্ট যিটো আছে তাত আপুনি লিখিব লাগিব দ্য পিপুলছ আৰ এজুম টু হেভ দ্য নলেজ এবাউট দ্য ফাণ্ডামেণ্টেল ৰুল অফ এলজাব্ৰা, অপাৰেশ্যনেল মিনিং এণ্ড স্কুৱেৰ অফ দ্য স্কুৱেৰ ফৰ্মুলা। মানে ইয়াত আপুনি এইটো এজুম কৰিব লাগিব যে যিটো ইউনিটৰ ওপৰত আপুনি ক্লাছ ল'ব সেই ইউনিটৰ বিষয়ে কিছু নলেজ আপোনাৰ ষ্টুডেণ্টখিনি আছে। মানে চাপ'জ স্কুৱেৰ ফৰ্মুলা যদি বুজাব হৈছে, তো ফাণ্ডামেণ্টেল এলজাব্ৰাৰ ওপৰত কিছু ফাণ্ডামেণ্টেল নলেজ থকা বুলি আপুনি এজুম কৰি ল'ব লাগিব। আৰু আপুনি বেলেগ বুজাইছে কিবা, সেই বস্তুটোৰ ওপৰত ষ্টুডেণ্টসমূহৰ কিছু বেছিক নলেজ থকা বুলি আপুনি এটা এজুম এটা কৰিব লাগিব। নেক্সট আহিব আপোনাৰ টিচাৰ এক্টিভিটিছ আহিব। তেতিয়া ইয়াত আপুনি লিখিখিনি ছেম থাকে আপোনাৰ অন এণ্টাৰিং দ্য ক্লাছৰুম উইথ দ্য স্মাইলিং ফেচ এণ্ড মেকিং দ্য নেচেচাৰী এৰেঞ্জমেণ্ট দ্য টিচাৰ্ছ উইল আস্ক ছাম কুৱেশ্যন টু টেষ্ট দেয়াৰ প্ৰিভিয়াছ নলেজ। মানে যেতিয়া সোমাই আহিব আপুনি, সোমাই আহিলে এটা স্মাইলিং ফেচ এটা কৰি পেলাই সোমাই আহিব লাগিব। তাৰপিছত কিছুমান কুৱেশ্যন সুধিব লাগিব ষ্টুডেণ্টক প্ৰিভিয়াছ নলেজৰ কিমান নলেজ আছে, মানে সেই প্ৰিভিয়াছ নলেজ সেই টপিকটোৰ ওপৰত। এতিয়া স্কুৱেৰ ফৰ্মুলা শিকাবলৈ আহিছে, তেতিয়া আপুনি সুধিব লাগিব কি A ইনটু A মানে কিমান হয়, A ইনটু B মানে কিমান হয়, AB ইকুৱেল টু BA যদি হয় নে নহয় সুধিব লাগিব। এনেকুৱা ধৰণৰ কিছুমান বেছিক কুৱেশ্যন সুধিব লাগিব সেই টপিকটোৰ ওপৰত যিটো টপিক আপুনি শিকাব আহিছে। সেই টপিকটোত ৰিলেটেড হ'ব লাগিব কুৱেশ্যনখিনি আপোনাৰ। যদি আপুনি সেইখিনি কুৱেশ্যন ছেটিছফাই হৈছে যে ষ্টুডেণ্টখিনি ক'ব পাৰিছে, তেতিয়া আপুনি লিখিব লাগিব যে
satisfying with the people response the teachers announce the days and unit of topic and write down on the blackboard as the যে টপিক লিখিছে আপুনি সেই টপিকটো ব্ল্যাকবোৰ্ডত ডাঙৰকৈ লিখিব লাগিব establishing the square formula of a plus b whole square এই টপিকটো আপুনি বোৰ্ডত লিখিব লাগিব ডাঙৰকৈ যদি আপুনি সেই কুৱেশ্যনখিনি ছেটিছফাই হয় তাৰপিছত আপুনি লিখিব লাগিব then the teacher will ask the student to open their textbook and notebook যেতিয়া আপুনি কুৱেশ্যন কৰিছে সেই কুৱেশ্যনখন এনসাৰ দিব লাগিব এনসাৰখিনি কোৱা হয় আপোনাৰ people's activities ইয়াত আপুনি লিখিব লাগিব as the teachers enter the classroom the people stand up and greet the teacher second paragraph লিখিব লাগিব the people will try to answer the question এইখিনি সেম থাকিব তাৰপিছত এইখিনি বস্তু বেলেগ হ'ব আপোনাৰ প্ৰত্যেকটো ইউনিটতে আপোনাৰ কুৱেশ্যন বেলেগ থাকিব এনসাৰখিনি বেলেগ বেলেগ থাকিব এটা আপোনাৰ a into a সুধিছিলা তাৰ এনসাৰ দিছিল ষ্টুডেণ্টসকলে a স্কয়াৰ a into b সুধিছিলে তাৰ ষ্টুডেণ্টসকলে a b বুলি এনসাৰ দিছিল যে a b = b হয় না সুধিছিলে তাৰ ষ্টুডেণ্টসকলে হয় বুলি কৈছিল আৰু এইটো বস্তুৰ এনসাৰটো দিব পৰা নাছিল কাৰণ আমি এইটো a + b আজি প্ৰুফ কৰিম এইটো ক্লাছত সেইকাৰণে এইটো ক্লাছৰ যেহেতু এতিয়ালৈ হোৱা নাই আমাৰ ষ্টুডেণ্টসকলে কোনো এনসাৰ দিব পৰা নাছিল The people will open their textbook and write down the topic on their notebook. Same থাকে with every lesson plan. So এইখান হল আপোনাৰ স্ক্রিনশট লৈ লব পাৰে এইখান হল আপোনাৰ সেকেন্ড পেজ ইন্ট্রোডাকশন ফার্স্ট পেজ আছে আপোনাৰ আইডেন্টিফিকেশন অফ ডাটা আছে ফার্স্ট পেজ তাৰপিছত সেকেন্ড থার্ড পেজ আপোনাৰ প্ৰেজেন্টেশন এটা আপুনি প্ৰেজেন্ট কৰিব লাগিব ইয়াতো সেম একে আপোনাৰ স্টেপ যেটো থাকিব স্টেপটো প্ৰেজেন্টেশন ওয়ার্ডটো যেটো আছে আপোনাৰ সেই ওয়ার্ডটো আপুনি স্টার্টিংৰ পৰা পি এনেকৈ গৈ প্ৰেজেন্টেশন লাষ্টত আপোনাৰ এনেকৈ আহি লাষ্টত এন লিখিব লাগিব এইটো মাজতে গোটেই পেজটো আপুনি দীঘলীয়াকৈ ফিল আপ কৰিব লাগিব তো ইয়াত আপোনাৰ টিচিং পইণ্ট থাকিব পাৰ্ট তাৰপিছত থাকিব আপোনাৰ স্পেচিফিক অবজেক্টিভ টিচাৰ এক্টিভিটিজ পিপল এক্টিভিটিজ আৰু এক্সপেক্টেড লাৰ্নিং আউটকাম তো ELO বুলি লিখে বহুতে পাৰিলে কমপ্লিট সেন্টেন্স লিখিব চেষ্টা কৰিব লাগে টিচিং পইণ্ট আপুনি কি বুজাইছে সেইটো লিখিব ফাৰ্স্ট আপুনি আহিছিলে প্ৰুফ অফ দা ফৰ্মুলা যেটো a + b হোল স্কয়াৰ ফৰ্মুলা আছিল আপুনি সেইটো যেটো টপিক তোমাৰ সেইটোৱে আছিল সেইটো কেনেকৈ প্ৰুফ কৰিম স্পেচিফিক অবজেক্টিভ লিখিছো আমি কি টু এনেবল দা পিপল টু ডিৰাইভ দা স্কয়াৰ ফৰ্মুলা a + b হোল স্কয়াৰ = a² + b² + 2ab টিচাৰছৰ কাম হয় কেনেকৈ প্ৰুফ কৰিব লাগে এটা টিচাৰ উইল এক্সপ্লেইন হাউ ফৰ্মুলা বিং দা এষ্টাব্লিছ a + b হোল স্কয়াৰ = a² + 2ab + b² এইটো টিচাৰছে প্ৰুফ কৰি দিলে কেনেকৈ প্ৰুফ হ'ল প্ৰচেছটো কৰি দিলে কেনেকৈ প্ৰুফটো তাৰপিছত সিমিলাৰলি যদি আমি a b ৰ জায়গাত আমি mn লওঁ তেতিয়াহ'লে কেনেকৈ হ'ব m + n হোল স্কয়াৰ m² + 2mn + n² টিচাৰছে এইটো প্ৰুফ কৰাৰ পিছত টিচাৰ্ছ উইল solve some relative problem and explain the use of the formula তো এই ফৰ্মুলাটো বেস কৰি কিছুমান প্ৰবলেম টিচাৰে কৰালে যেনেকৈ 2a + b হোল স্কয়াৰ টিচাৰে কৰা এইটো আপোনাৰ টিচাৰছে নিজে কৰি দিছে বৰ্ডত সো এইখিনি বস্তু ষ্টুডেণ্টে কি কৰিব এতিয়া the student activity হ'ব কি আপোনাৰ the pupils will listen carefully and note down the formula in their copy তো ষ্টুডেণ্ট সকলে এইখিনি বস্তু কপিত নোট ডাউন কৰিলে সেম বস্তু ইয়াতো আহিব the pupils will give the attention and write down the it on their notebook যদি চাব লাগিব এই ফৰ্মুলাটো কি হ'ল কিহৰ ওপৰত বেস তো আন্ডাৰষ্টেণ্ডিংৰ ওপৰত বেস নে নলেজৰ ওপৰত বেস নে স্কিলৰ ওপৰত বেস তো এইটো যদি এইটো নলেজ হয় তেতিয়াহ'লে আপুনি ইয়াত নলেজ বুলি ওৱৰ্ডটো লিখিব লাগিব তো ইয়াত বস্তুটো বুজিব লগা থাকে আন্ডাৰষ্টেণ্ডিং তেতিয়া আপুনি ইয়াত আন্ডাৰষ্টেণ্ডিং ওৱৰ্ডটো লিখিব লাগিব এক্সপেক্টেড লাৰ্নিং আউটকামত আৰু প্ৰেজেন্টেশ্যন আপোনাৰ এটা পেজত কমপ্লিট নহ'ব পাৰে তেতিয়াহ'লে আপুনি সেকেন্ড পেজ যাইব লাগিব প্ৰেজেন্টেশ্যনৰ সেকেন্ড পেজত আপোনাৰ আছে কি টিচাৰছে আকৌ এটা প্ৰবলেম সলভ কৰি দিছে এনেকুৱা দুটা প্ৰবলেম টিচাৰছে সলভ কৰিছে এইখিনি বস্তু ষ্টুডেণ্টে কি নোট কৰিছে এইখিনি বস্তু আন্ডাৰষ্টেণ্ডিংৰ ওপৰত পৰিছে আপোনাৰ সো এই দুটা আছিল প্ৰেজেন্টেশ্যনৰ পেজ যদি স্ক্ৰিনশ্বট লৈ ল'ব পাৰে আপোনালোকে প্ৰেজেন্টেশ্যন এই এটা পেজ আপোনাৰ এই এটা পেজ লাষ্ট আছে আপোনাৰ ক্লোজাৰ লাষ্ট পেজ এইটো আপোনাৰ ক্লোজাৰ হয় কি আপোনাৰ যদি আমাৰ a + b হোল স্কয়াৰটো প্ৰুফ কৰা আছিল প্ৰুফ কৰি দিলে এক্সাম্পল দি দিলে the closeout কি কইলে after giving the oral summary of the day's lesson the teacher will give following question test their understanding the teacher আছে কিছুমান question ষ্টুডেণ্টক কৰিব দিলে ক্লাছতে কৰিব দিছে আপোনাৰ find the square formula of the এনেকুৱা দিছে people's activity থাকিব আপোনাৰ that peoples will listen carefully and try to solve the problem তেতিয়া peoples কি হয়
এই কুৱেশ্যন দিছিল টিচাৰে ক্লাছৰ ভিতৰতে ষ্টুডেণ্টে সেই কুৱেশ্যনটো এনচাৰ কৰিলে তাৰপিছত আফটাৰ দিছ দ্য টিচাৰ উইল পুট দ্য ফলোয়িং কুৱেশ্যন এজ এ হোমৱৰ্ক আৰু ক্লাছটোৰ শেষত টিচাৰে কিছু হোমৱৰ্ক দিলে এনেকৈ ফাইণ্ড দ্য স্কুৱাৰ ফৰ্মুলা অফ দ্য 95 107 101 101 হ'লে আপোনাৰ কি 100 প্লাছ 1 হোল স্কুৱাৰ এনেকৈ উলিয়াব লাগিব আৰু ষ্টুডেণ্টৰ কাম হ'ল কি দ্য পিপলছ উইল নোট ডাউন দ্য কুৱেশ্যন দিয়ে নোটবুক এইখিনি বস্তু ষ্টুডেণ্টে নোটবুক কৰিলে এণ্ড পিপল ষ্টেণ্ড আপ থেংক ইউ টিচাৰ লাষ্টত টিচাৰ ষ্টুডেণ্ট পিপলবিলাক কি হয় ষ্টুডেণ্টবিলাকে থিয় হ'লে থিয় হৈ থেংক ইউ কৰিলে টিচাৰক দ্য টিচাৰ্ছ ৰাফ দ্য ব্লেকবৰ্ড এণ্ড লিভ দ্য ক্লাছ যদি আপুনি যিখিনি ব্লেকবৰ্ডত লিখিছে সেইখিনি বস্তু আপুনি মুচি আহিব লাগিব যদি মুচি নাই সেইটো বি এডৰ কাৰণে এটা কি হয় ডিমেৰিট বুলি বুজা যায় যে বি এড কৰিলে আপুনি এইটো বস্তু মাইণ্ড কৰিব লাগিব যে ক্লাছটো শেষ হোৱাৰ পিছত আপুনি এই ব্লেকবৰ্ডখন আপুনি মুচি থৈ আহিব লাগিব চ' এইখিনিয়ে আছিল ক্ল'জাৰত ইয়াত কাম কি টিচাৰ আছে ক্লাছত এটা হোমৱৰ্ক দিব এটা হোমৱৰ্ক কৰিব দিব এইটো আপুনি ঘৰত কৰিব লাগিব আৰু এটা ক্লাছতে কৰিব লাগিব এইটো এনেকুৱা যিখিনি ক্ল'জাৰ তো এইটো এটা কমপ্লিট লেছন প্লেন আছিল মেথছৰ যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'